ডেড বডি যিবিলাক হৈ আছে শুনি চাইছোঁ তেওঁবিলাকক হেৰি দিছোঁ যিবিলাকক বাচিব তেওঁলোকক উলিয়াই ৰাস্তালৈ খুৱাইছোঁ 108ত ফোন কৰিছোঁ 2-3খন বোলে 108 পঠিয়াই দিয়ক মানুহ বহুত জখম আচ্ছা এই 609খন কোন ফালৰ পৰা আহিছিলে এইফালৰ পৰা কমাব না আপোনাৰ আমাৰ ডেঙা ফালৰ পৰা আহিছিলে যোৰহাট আৰু ইখন ডিব্ৰুগড় ফালৰ পৰা আহি আছিলে কয়লা গাড়ীখন ইখন ট্ৰাকখন আৰু এইখন জনামতে আমাৰ গোলাঘাট কমৰবন্ধাৰ হয় টিলিঙামণিলৈ পিকনিক খাবলৈ তেওঁলোক গৈ আছিলে বুলি তেওঁলোকৰ পৰা মই জানিব পাৰোঁ তাৰপিছত আৰক্ষী আহি পালে পাইছে এতিয়ালৈকে কিমান ডেট কিমান মানুহ মৰিছে বুলি ভাবিছে মই 10টা মানুহ এতিয়ালৈকে মই ডেট পাইছোঁ পাইছে পাইছে 10টা সৰু ডাঙৰ মিলাই বাচ্চাও আছে সৰু সৰু ল'ৰা ছোৱালী কিমান আছে সৰু 3টা হ'ব বাচ্চা 3টা সৰু ল'ৰা ছোৱালী কিমান আছে 3টা বাচ্চা আছে আৰু সব ডাঙৰ আছে বাকী সব ডাঙৰ ডাঙৰ মানুহ হয় মহিলাও আছে ট্ৰাকখনৰ ড্ৰাইভাৰ হেণ্ডিমেন কিবা পাইছে তেওঁলোকো মৰি আছে তেওঁলোকৰ গাড়ীৰ ভিতৰতে আছে ভিতৰতে আছে অঁ চাহে আহিলে তেওঁলোকে ভাল হৈ থকা নাই সেইকাৰণে এৰি দিছোঁ ডেড বডি যিবিলাক হৈ আছে শুনি চাইছোঁ তেওঁবিলাকক এৰি দিছোঁ যিবিলাকক বাচিব তেওঁলোকক উলিয়াই ৰাস্তালৈ খুৱাইছোঁ 108ত ফোন কৰিছোঁ 2-3খন বোলে 108 পঠিয়াই দিয়ক মানুহ বহুত জখম আচ্ছা এই 609খন কোন ফালৰ পৰা আহিছিলে এইফালৰ পৰা কমাব না আপোনাৰ আমাৰ ডেঙা ফালৰ পৰা আহিছিলে যোৰহাট আৰু ইখন ডিব্ৰুগড় ফালৰ পৰা আহি আছে আহি আছিলে কয়লা গাড়ীখন ইখন ট্ৰাকখন আৰু এইখন জনামতে আমাৰ গোলাঘাট কমৰবন্ধাৰ হয় টিলিঙামণিলৈ পিকনিক খাবলৈ তেওঁলোক গৈ আছিলে বুলি তেওঁলোকৰ পৰা মই জানিব পাৰোঁ তাৰপিছত আৰক্ষী আহি পালে পাইছে এতিয়ালৈকে কিমান ডেট কিমান মানুহ মৰিছে বুলি ভাবিছে মই 10টা মানুহ এতিয়ালৈকে মই ডেট পাইছোঁ পাইছে পাইছে 10টা সৰু ডাঙৰ মিলাই বাচ্চাও আছে সৰু সৰু ল'ৰা ছোৱালী কিমান আছে সৰু 3টা হ'ব বাচ্চা 3টা সৰু ল'ৰা ছোৱালী কিমান আছে 3টা বাচ্চা আছে আৰু সব ডাঙৰ আছে বাকী সব ডাঙৰ ডাঙৰ মানুহ হয় মহিলাও ট্ৰাকখনৰ ড্ৰাইভাৰ হেণ্ডিমেন কিবা পাইছে তেওঁলোকো মৰি আছে তেওঁলোকৰ গাড়ীৰ ভিতৰতে আছে ভিতৰতে অঁ চাহে আহিলে তেওঁলোকে ভাল হৈ থকা নাই সেইকাৰণে এৰি দিছোঁ আৰু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত